মাই ডেৰ ষ্টুডেণ্টছ তোমালোকে নিযুক্ত মইনা আঁচনি ফৰ্মখন কেনেকৈ ফিল আপ কৰিবা আজি এই ফৰ্ম ভিডিঅ'ৰ যোগেদি ফৰ্মটো ফিল আপ কৰিবলৈ আমি সন্মানীয় দৰ্শক এণ্ড মাই ডেৰ ষ্টুডেণ্টছ আজি আলোচনা কৰিম নিযুত মইনা আঁচনি কোনে কোনে পাব নিযুক্ত মইনা আঁচনিৰ কাৰণে ফৰ্মটো কেনেকৈ ফিল আপ কৰিব কেনেকুৱা ধৰণৰ ফৰ্ম স্কুলৰ পৰা দিব বা কলেজৰ পৰা দিব আৰু কিমান টকাকৈ লাভ কৰিব কি কি নথি পত্ৰৰ প্ৰয়োজন হ'ব কোনবিলাকে পাব কোনবিলাকে নাপাব আৰু ফৰ্ম বিশেষকৈ ফৰ্মটো কেনেকৈ ফিল আপ কৰিব যাতে ফৰ্মটো ভুল নহয় গোটেইখিনি আলোচনা কৰিম ত' ভিডিঅ' একেলগে চাব ওৱান টিক্স টু চেনেল ছাবস্ক্ৰাই কৰি দিব মাই ডেৰ ষ্টুডেণ্টছ তোমালোকে নিযুক্ত মইনা আঁচনি ফৰ্মখন কেনেকৈ ফিল আপ কৰিবা আজি এই ভিডিঅ'ৰ যোগেদি ফৰ্মটো ফিল আপ কৰিবলৈ আমি শিকিম ইয়াতে চোৱা এনেকুৱা ধৰণৰ ফৰ্ম তোমালোকে পাইছা ইয়াতে দিয়া আছে এপ্লিকেশ্যন ফৰ্ম ফৰ এইচ এছ ফাৰ্ষ্ট ইয়াৰ গোটেইখিনি ফাৰ্ষ্ট ইয়েৰৰ কাৰণে আছে এপ্লিকেশ্যন ফৰ্ম এইচ এছ ফাৰ্ষ্ট ইয়াৰ হয়তো গ্ৰেজুৱেট ফাৰ্ষ্ট ইয়াৰ বা মাষ্টাৰ ডিগ্ৰী ফাৰ্ষ্ট ইয়াৰ ফাৰ্ষ্ট ইয়াৰৰ কাৰণে এইবাৰ আৰম্ভ কৰিছে তো প্ৰথমে কি দিব লাগিব তোমালোকক প্ৰথম ঘৰটোতে আছা চাওক চোৱা ইয়াতে আছে এ আৰ এন নাম্বাৰ এছ পাৰ দৰ্পণ প'ৰ্টেল দৰ্পণ প'ৰ্টেলৰ যোগেদি তোমালোকে এডমিশ্যন লৈছা সেই দৰ্পণ প'ৰ্টেলত এটা ৰিচিপ্ট বাঢ়িছে সেই ৰিচিপ্টত এই এ আৰ এন নাম্বাৰটো আছে সেই এ আৰ এন নাম্বাৰটো ইয়াত ফিল আপ কৰিবা নেক্সট কি আছে নেক্সট নাম্বাৰ ওৱানৰ পৰা এতিয়া আৰম্ভ হ'ল ফৰ্মখন ফিল আপ কৰা নাম্বাৰ ওৱানত আছে নেম অফ ষ্টুডেণ্ট মানে তোমালোকৰ নিজৰ নাম ইয়াতে লিখিব লাগিব চেল্ফ নিজৰ নাম নেক্সট আছে দুই নম্বৰত আছে মেৰিটেল ষ্টেটাছ ছিংগেল মেৰিট যদি তোমালোকে ছিংগেল হোৱা তেনেহ'লে ছিংগলত ক্লিক ছিংগেলে দিব লাগিব মেৰিট হ'লেতো নাপাবা ছিংগল হওঁতে ক্লিক কৰিব লাগিব নেক্সট আছে তিনি নম্বৰ ডেট অফ বাৰ্থ তোমাৰ জন্মৰ তাৰিখ ইয়াতে জন্মৰ তাৰিখটো ভৰাই দিবা প্ৰথমে যদি দুই সংখ্যাৰ হয় তেনেহ'লে দুটা ডেট দুই সংখ্যাৰ মান্থ হ'লে দুই দুই ঘৰ আৰু চাৰিটা সংখ্যা ইয়াৰ কিন্তু ছাপ'জ কোনোবা এক তাৰিখে জন্ম হৈছে তেনেহ'লে জিৰ' ওৱান লিখিবা কোনোবা মানে অক্টোবৰৰ আগলৈকে নাইন মান্থ থাকে সেইটো জিৰ' নাইন মান্থ লিখিব লাগিব ইয়াত মানে দুইটা দুইটা ঘৰ আছে নাম্বাৰ ফ'ৰ নেম অফ নেম অফ ফাদাৰ অ'ৰ মাদাৰ অ'ৰ গাৰ্ডিয়েন যিকোনো এজনৰ নাম লিখিলে হ'ল হয় মাকৰ নাম নহ'লে দেউতাকৰ নাম নহ'লে গাৰ্ডিয়েনৰ নাম অভিভাৱকৰ নাম যিকোনো এটা লিখিবা ইয়াত নাম্বাৰ ফাইভ আছে নাম্বাৰ ফাইভ কলামটো আছে ৰিলিজন হয় ৰিলিজন মানে তুমি কোন ধৰ্মৰ লোক এই ধৰ্মটো নাম লিখিব লাগিব ইয়াত নেক্সট আছে মোবাইল নাম্বাৰ নিজৰ নিজৰ মোবাইল নাম্বাৰটো দিবা আৰু চাবা সেই মোবাইল নাম্বাৰটো যাতে এক্টিভ মোবাইল নাম্বাৰ থাকে কোনো ধৰণৰ ছুইচ অফ মোবাইল নাম্বাৰ নিদিবা নাম্বাৰ ছেভেন আছে এড্ৰেছ তোমাৰ ঘৰৰ এড্ৰেছটো দিব লাগিব ইয়াত প্ৰথমে আছে চোৱা ভিলেজ অ'ৰ টাউন অ'ৰ চিটি তিনি ধৰণৰ মানুহৰ কাৰণে এইটো প্ৰযোজ্য এটা হৈছে গাঁৱলীয়া এলেকাৰ আৰু এটা টাউন এলেকাৰ আৰু এটা হৈছে চিটি এলেকাৰ তোমাৰ যিটো এৰিয়া সেইটো নাম লিখিবা ইয়াত তাৰপিছত পিন নাম্বাৰ সেই এৰিয়াৰ পিন নম্বৰ যিটো ছিক্স ডিজিটৰ পিন নম্বৰ থাকে সেই পিন নাম্বাৰ ইয়াতে দিব লাগিব নেক্সট ঘৰটো আছে ব্লক অৰ মিউনিচিপালিটি অ'ৰ টাউন কমিটি এই ওপৰত যদি ভিলেজ দিয়ে তেতিয়াহ'লে ব্লক দিব লাগিব টাউন দিলে মিউনিচিপালিটি টাউন দিলে টাউন কমিটি আৰু এই চিটি দিলে মিউনিচিপালিটি এনেকুৱাই ইয়াতে লিখিব লাগিব নামটো ডেভেলপমেণ্ট ব্লকটোৰ নাম লিখিলে হৈ গ'ল নেক্সট আছে পুলিচ ষ্টেচন তোমাৰ ঘৰৰ ঠিকানাৰ পুলিচ ষ্টেচন যিটো পুলিচ ষ্টেচনৰ আণ্ডাৰত তোমাৰ ঘৰটো পৰে সেই পুলিচ ষ্টেচনৰ থানাৰ নামটো ইয়াতে দিব লাগিব তাৰপিছত তুমি কোন জিলাৰ মানুহ ইয়াতে লিখিব লাগিব নেক্সট আছে নাম্বাৰ এইট এই আধাৰ নাম ইফ এভেইলেবল যদি আধাৰ কাৰ্ড থাকে তেতিয়াহ'লে দিব লাগিব নাথাকেতো নাই নাম্বাৰ নাইন নেম অফ এল এ চি তুমি কোনটো বিধানসভা সমষ্টিৰ মানে আণ্ডাৰত ইয়াতে লিখিব লাগিব কোনটো বিধানসভা সমষ্টিৰ তোমাক মাক দেউতাকে ভোট দিয়ে তাৰপিছত বি কলমটো চোৱা কি কলা ক'লামটো হৈছে এডুকেশ্যন ডিটেইলছ এই তিনিটা ঘৰত এডুকেশ্যন ডিটেইলছ দিব লাগিব নাম্বাৰ ওৱানত আছে নেম অফ দ্য ইনষ্টিটিউচন ফ্ৰম হুইচ পাষ্ট তুমি লাষ্ট এক এক্সামিনেশ্যনটো কোনটো স্কুলৰ পৰা পাছ কৰি আহিছা মানে লাষ্ট এক্সামটো ক'ৰ পৰা পাছ কৰিছা সেইটো স্কুলটো নাম লিখিব লাগিব তাৰপিছত লাষ্ট এক্সামিনেশ্যন পাষ্ট মানে সেই এক্সামটো কি আছিল এইচ এছ এল চি না এইচ এছ নেকি বি এ বা বি কম বা বি এছ চি ইয়াতে কোনটো হ'ব কোনটো ইয়াৰত পাছ কৰিছা সেই ইয়াৰটো আৰু সেই এডমিটত থকা ৰোল নম্বৰটো এডমিটত যিটো ৰোল নম্বৰ আছে সেইটো দিব লাগিব ইয়াৰ তাৰপিছত নাম্বাৰ থ্ৰী নেম অফ দ্য ইনষ্টিটিউচন কাৰেণ্টলি এন ৰল ইন আৰু যিটো স্কুলত বা যিটো কলেজত ভৰ্তি হৈছে সেই কলেজ বা স্কুলটোৰ নাম ইয়াত দিব লাগিব নেক্সট চি নাম্বাৰটো হৈছে বেংক ডিটেইলছ এইটো ভালকৈ দিবা যাতে ভুল নহয় নহ'লে বেলেগৰ একাউণ্টত পইচা সোমাই যাব এক নম্বৰতে আছে একাউণ্ট নাম্বাৰ যিটো বেংকৰ একাউণ্ট নাম্বাৰটো দিবা ভালকৈ দিবা এইটো ইলেভেন ডিজিট কোনোবা থাকে থাৰ্টিন ডিজিটত থাকে যাৰ যিটো আছে সেইটো দিলে হ'ল তাৰপিছত আছে আই এফ এছ চি ক'ড বেংকৰ যিটো আই এফ এছ চি ক'ড থাকে সেইটো ইয়াতে লিখিবা নাজানা থাকিলে বেংকৰ ব্ৰাঞ্চৰ নাম দি আই এফ এছ চি ক'ড দি ইণ্টাৰনেটত ছাৰ্চ কৰিব পাই যাবা একাউণ্ট হোল্ডাৰ নেম একাউণ্ট হোল্ডাৰ নাম মানে তোমাৰ নিজৰ নাম আকৌ লিখিব লাগিব ইয়াত য'ত একাউণ্টটোত যেনেকুৱা নাম আছে ঠিক তেনেকুৱা ইয়াত লিখিব লাগিব তাৰপিছত হৈছে বেংক নেম বেংক নেমটো বেংকৰ নাম ষ্টেট বেংক নে এক্সিছ বেংক নে পাঞ্জাৱ বেংক নে কি বেংক ইউ কে বেংক যি বেংকত তোমাৰ খাতাটো খুলিছে একাউণ্টটো খুলিছে সেই বেংকৰ নাম আৰু এই বেংকটো ক'ত আছে ব্ৰাঞ্চটো ক'ত ব্ৰাঞ্চৰ ঠাইৰ নাম লিখিব লাগিব ইয়াত তাৰপিছত গোটেইখিনি ফৰ্মটো ফিল আপ কৰা হোৱাৰ পিছত ইয়াতে চিগনেচাৰ অফ হেড অফ দ্য ইনষ্টিটিউচন তুমি যিটো স্কুল কলেজত ভৰ্তি হৈছা সেই স্কুলৰ প্ৰিন্সিপালৰ ছিগনেচাৰ ইয়াত ল'ব লাগিব চিগনেছাৰ পেৰেণ্ট গাৰ্ডিয়ান তোমাৰ ওপৰত যিজন গাৰ্ডিয়ানৰ পেৰেণ্ট দিলে পেৰেণ্ট গাৰ্ডেন দিলে গাৰ্ডিয়ানৰ ইয়াত চিগনেচাৰ ল'ব লাগিব তাৰপিছত আছে ছিগনেচাৰ অফ দ্য ষ্টুডেণ্ট এতিয়া তোমাৰ নিজৰ ছিগনেচাৰ ইয়াতে দিব লাগিব তো এনেকৈ ফৰ্মটো ফিলাপ কৰি এক দুই দিনৰ ভিতৰত জমা দি দিয়া জমা দিলেই তোমালোকৰ একাউণ্টত পইচা সোমাই যাবা এই আঁচনিখনৰ জৰিয়তে অসম চৰকাৰে দহ লাখ উচ্চতৰ মাধ্যমিক দহ লাখ ছাত ছাত ছাত্ৰীক ছাত্ৰ নহয় দহ লাখ ছাত্ৰীক উচ্চতৰ মাধ্যমিক স্নাতক আৰু স্নাতকোত্তৰ পাঠ্যক্ৰমৰ বাবে শিক্ষা অব্যাহত ৰাখিবলৈ সহায় কৰাৰ সিদ্ধান্ত লৈছে তোমালোকৰ শিক্ষাটো যাতে পঢ়া পইচা এই পঢ়া শুনাটো চলাই নিয়াৰ কাৰণে আৰ্থিক সাহায্য আগবঢ়াব মুখ্যমন্ত্ৰীৰ নিজ মইনা আঁচনিৰ যোগ্যতাসমূহ কি কি কোনে কোনে এইটো পাব আবেদনকাৰী গৰাকী অসমৰ স্থায়ী বাসিন্দা হ'ব লাগিব আবেদনকাৰীগৰাকী অসমৰ চৰকাৰী বিদ্যালয় বা মহাবিদ্যালয়ৰ ছাত্ৰী হ'ব লাগিব প্ৰাইভেট স্কুলত পঢ়িলে নাপাবা কেৱল অবিাহিত ছাত্ৰীয়ে এই আঁচনিৰ বাবে আবেদন কৰিব পাৰিব মই আগতে কৈছিলোঁ মেৰিট হ'লে নাপাবা ছাত্ৰীসকলৰ পৰিয়ালৰ আৰ্থিক আয় চৰকাৰে নিৰ্ধাৰণ কৰা সীমা অতিক্ৰম কৰিব নালাগিব আৰু যিটো বাৰ্ষিক ইনকাম আছে সেই ইনকামটো চৰকাৰে যিটো নিৰ্ধাৰণ কৰিছে তাৰ বেছি হ'লে নাপাবা তাৰমানে মোঠ কথা ধনী মানুহ হ'লে নাপাবা মুখ্যমন্ত্ৰী নিজ মানে আঁচনিৰ মানে কি কি ডকুমেণ্টছ লাগিব ডকুমেণ্টছখিনি চাই লোৱা আধাৰ কাৰ্ড লাগিব ইফ এপ্লি এভেইলেবেল থাকিলে লাগিব ফটো লাগিব মোবাইল নাম্বাৰ লাগিব বেংক একাউণ্টটো ডিটেইলছ তাত ফিল আপ কৰিবা আৰু জেৰেজ কৰি দি দিবা আৰু হৈছে কি দশম উচ্চতৰ মাধ্যমিক মাৰ্কশ্বিট যিটো হয়তো ইলেভেনৰ হ'লে দশম লাগিব আন গ্ৰেজুৱেটৰ হ'লে উচ্চতৰ মাধ্যমিক আৰু মাষ্টাৰ ডিগ্ৰী হ'লে স্নাতকৰ লাগিব তাৰপিছত হৈছে যিটো কলেজ বা স্কুলত ভৰ্তি হৈছে সেই স্কুলৰ ৰিচিপ্ট লাগিব তাৰপিছত এই আঁচনিৰ জৰিয়তে কি কি সুবিধা লাভ কৰিবা ইলেভেনৰ ইলেভেনৰ নামভৰ্তি কৰা প্ৰতিগৰাকী ছাত্ৰীয়ে দহ হাজাৰ টকাকৈ পাব লাভ কৰিব মাহত এক হাজাৰকৈ দহমাহ পাবা দহ হাজাৰ টকা তাৰপিছত কলেজৰ প্ৰথম বৰ্ষত নামভৰ্তি কৰা প্ৰতিগৰাকী ছাত্ৰীয়ে পাব বাৰ হাজাৰ পাঁচশ পাঁচশ টকাকৈ ডিগ্ৰী ফাৰ্ষ্ট ইয়াৰ আৰু কি ইয়াৰ দহমাহ পাব মানে বাৰশ পাঁচ পঞ্চাছ টকাকৈ দহ দহমাহ পাব তাৰপিছত মাষ্টাৰ ডিগ্ৰী ফাৰ্ষ্ট ইয়াৰৰ বছৰ আৰম্ভ কৰা ছাত্ৰীসকলক পোন্ধৰশ টকা ধনৰাশি দিব পোন্ধৰ হাজাৰ টকা দিব মানে মান্থলি মান্থলি দিব ফিফটিন হাণ্ড্ৰেড দহমাহ তাৰমানে পোন্ধৰ হাজাৰ টকাকৈ দিব ছ' মাই ডেৰ ষ্টুডেণ্টছ থেংক ইউ ফৰ ৱাচিং দ্য ভিডিঅ' এনেকুৱা ধৰণৰ ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা লগতে তোমালোকৰ প্ৰিপাৰেচন অফ এক্সামিনেশ্যন ভিডিঅ' মই এই চেনেলত আপলোড কৰি থাকোঁ ছ' ধন্যবাদ জনাই ভিডিঅ'ৰ পৰা বিদায় লৈছোঁ থেংক ইউ ছাৰ